কোয়ালিফাই করেছে আর তার ভিতর হায়েস্ট আমার 591 মার্কস আছে তে মাধুর্য প্রতিম বরাবর স্টুডেন্টজনে পাইছে আর ইঞ্জিনিয়ারিং তো আমার তো 97% জে ডাবল মানে উঠিছে ও আমার মানে আমি 100 স্টুডেন্টে ল ইয়াত 100 পৰা আপোনাৰ 80 স্টুডেন্ট যো আমাৰ মেডিকেলত এডমিশন হৈছিলে কোচিংৰ কাৰণে আৰু 20 জন আপোনাৰ ইঞ্জিনিয়ারিংৰ কাৰণে লৈছিলে আৰু হে মেডিকেলৰ 80 জনৰ সকলোৱে নিট কোয়ালিফাই কৰিছে তাৰে 35 জনে যোৱা বছৰ যিটো কাট অফ হৈছিলে সেইটো কোয়ালিফাই কৰি গৈছে মানে দেন সেইকাৰণে আমি 35 জন এডমিশন হ'ব বুলি চিয়'ৰ হৈ আছোঁ আৰু এবাৰ অকণ পেপাৰ হাৰ্ড অহাৰ কাৰণে কাট অফ কমিব কাৰণ কাট অফ কমিলে আমাৰ 40 প্লাছ এডমিশ্যন আমাৰ হ'ব লাগে মেডিকেল এণ্ট্ৰেঞ্চৰ থ্ৰুদি গভৰ্ণমেণ্ট মেডিকেল কলেজবিলাকত আৰু ইঞ্জিনিয়াৰিঙৰ 17 জন এডমিশ্যন হ'ল আৰু এতিয়াও ছেকেণ্ড ফেজ কাউন্সেলিং বাকী আছে তেতিয়া আমাৰ 3 জন হোৱাৰ সম্ভাৱনা আছে কোচিং প্ৰত্যাহ্বান সন্মুখীন আমি হৈছোঁ কাৰণ যোৱা বছৰ আমি ছেপ্টেম্বৰৰ লাষ্টতহে ক্লাছ আৰম্ভ কৰিব পাৰিছিলোঁ কৰি পেলাই আমি এপ্ৰিললৈকেহে ক্লাছ কৰাব পাৰিলোঁ অফলাইন তাৰপিছত আকৌ 3 মাহ আমি অফলাইন মোডত গুচি যাবলগীয়া হ'ল পৰীক্ষাবিলাক ডিলে হোৱাৰ কাৰণে আমাৰতো কম্পালচৰি এডুকেশ্যন নহয় আমাৰ এইটো কোচিং ছেকশ্যনহে এক্সাম হোৱাৰ পিছতহে ল'ৰা ছোৱালীয়ে ইচ্ছা প্ৰকাশ কৰে গতিকে আমি বহুতখিনিয়ে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছোঁ তথাপিতো আমাৰ ষ্টুডেণ্ট পেৰেণ্টছে ছাপৰ্ট কৰিছে নগাঁৱৰ যথেষ্ট ল'ৰা ছোৱালী আহিছে তো আমি মোটামুটি পাৰ হৈ গৈছোঁ চিটুৱেশ্যনটো আমি এইবাৰ 100ই ল'ম আমি 100ই লওঁ মানে 100 ছিট আমাৰ 100ই ল'ম 100 আমাৰ নাই নাই আমাৰ ইয়াৰ পৰা 50-60% নগাঁৱৰ কিন্তু আমাৰ আশে পাশে থকা মৰিগাঁও কাৰ্বি আংলং হোজাই বিশ্বনাথ চাৰিআলি তাৰ পৰা ল'ৰা ছোৱালী আহে আমাৰ এইবাৰো সফলতা লাভ কৰিছে আমাৰ ইয়াত আপোনাৰ আছে আমি যিখিনি মেৰিটিয়াছ ষ্টুডেণ্ট যদি তেওঁলোকে হায়াৰ ছেকেণ্ডেৰীত 90% দৰা পায় আগৰ মানে এইবাৰ আমি 95% কৰি দিছোঁ এক্সাম নহ'ল কাৰণে তেনেকুৱা ষ্টুডেণ্টৰ কাৰণে আমি অলমষ্ট গোটেই প্ৰচেছটো আমি ফ্ৰীয়ে ৰাখিছোঁ খালি হোষ্টেল একমোডেশ্যন তেওঁলোকে নিজে ল'ব লাগে আৰু আমি মানে কোচিঙৰ যিখিনি ফিজ সেইখিনি দিব নালাগে তেনেকুৱা ফ্ৰী কৰি দিয়া হয় আমি এতিয়া প্ৰতি বছৰ 10-12 জন ৰাখোঁ তেনেকুৱা আমি জেগা নাইকিয়া আমাৰ তাত এতিয়া এইবাৰো যিসকল ষ্টুডেণ্টে ছিট পাইছে আমি তেখেতসকলক আমাৰ ইয়াৰ পৰা প্ৰত্যেকজন ষ্টুডেণ্টকে 10,000কৈ এটা স্কলাৰশ্বিপ এমাউণ্ট দিছোঁ যোৱাকালি আমি চবকে চেক দিছোঁ তেওঁলোকে যাতে এডমিশ্যন লৈ সুবিধা কৰি পঢ়িব পাৰে সেইটো আমাৰ ফালৰ পৰা দিয়া হয় আমাৰ যিটো ইনকাম হয় তাৰ পৰা এটা ছেকশ্যন